আজি মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ নতুন গণিতৰ ৮ নম্বৰ পাঠৰ বিয়োগ এই পাঠটো তোমালোকৰ লগত আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। এতিয়া এই পাঠটোত আমাৰ বিয়োগৰ ধাৰণা এই বস্তুখিনিৰ ওপৰতে আলোচনা কৰিব। এতিয়া ইয়াতে এটা টোকা আছে, আমি এই টোকাটো পঢ়িবলৈ যাওঁ ব'লাচোন। পঢ়ি চাওঁ কি কৈছে। মনু আৰু ৰাণুহঁতৰ ঘৰখন চালে চকুৰোৱা, ফলে ফুলে জাতিস্কাৰ, ঘৰৰ সকলোৱে গছ বনৰ যতন লয়। এদিন বন্ধৰ দিনত দেউতাকে তেওঁলোকৰ বাগিচাত ৰুবৰ বাবে 154 জোপা নাৰ্জী ফুল কিমান জোপা? 154 জোপা, মানে 154, আৰু 165 জোপা বেলি ফুল, আৰু 123 জোপা জিনিয়া, আৰু 156 জোপা কসমছ ফুলৰ পুলি ৰুবৰ বাবে আনিলে। এইখিনি বস্তু নাৰ্জী ফুল কিমান আনিলে, বেলি ফুল কিমান আনিলে, জিনিয়া কিমান আনিলে ইয়াতে আমাক দিছে। এতিয়া মাক মনু আৰু ৰাণুৱে চহ কৰা মাটিত পুলিবোৰ শাৰী শাৰীকৈ ৰুবলৈ ধৰিলে। দিনটোৰ শেষত কিছুমান পুলি ৰুবলৈ বাকী থাকিল, মানে একেদিনাই গোটেইখিনি পুলি সিহঁতৰ ৰুই নহ'ল। এতিয়া মনুৱে ৰুই যোৱা পুলিবোৰত অলপ অলপকৈ পানী দিলে। মাক মনু আৰু ৰাণুৱে কিমান পুলিনো ৰুবলৈ বাকী থাকিল হিচাপ কৰিলে। এতিয়া ৰোৱা পুলিৰ সংখ্যাবোৰ চাওঁ আহাচোন। তাৰমানে সিহঁতে সেইদিনাখন কিমান পুলি ৰুলে তাৰ হিচাপটো ইয়াতে দিছে। এতিয়া কিমান? নাৰ্জী আছিলে 154 জোপা, ৰুবলৈ বাকী থাকিল 43 জোপা। গতিকে 43 জোপা যিহেতু বাকী থাকিল, এতিয়া ৰুলে কিমান সেইটো পাবলৈ হ'লে 154 পৰা 43টো আমি বিয়োগ কৰিব লাগিব। এতিয়া বিয়োগকে আমি কেনেকৈ কৰিম? 154 বিয়োগ 43, আচ্ছা। তাৰপিছত ঠিক তেনেকৈ বেলি ফুল 165 জোপা আছিলে, 54 জোপা ৰুলে। গতিকে কিমান বাকী থাকিল? এই ৰুবলৈ বাকী থাকিল এইটো। গতিকে ৰুলে কিমান আমি জানিবলৈ হ'লে 165 পৰা 54টো আমি বিয়োগ কৰিব লাগিব। ঠিক সেইধৰণে আমি জিনিয়াটো 123 জোপাৰ পৰা 112 জোপা বিয়োগ দিব লাগিব, তেতিয়া ৰোৱা সংখ্যাটো পাম। 156 জোপাৰ পৰা 30 জোপা বিয়োগ দিব লাগিব, তেতিয়া আমি ৰোৱা সংখ্যাটো পাম। এতিয়া মই তোমালোকক এই বেলি ফুলৰ আমি অংকটো মই কৰি দিওঁ। কিমান আছিলে? 165 জোপা। কিমান আছিলে? 165। 1, 6, 5 বিয়োগ আমি এনেকৈ পাতিম। এতিয়া কিমান ৰুলে? ৰুবলৈ বাকী থাকিল 54, 54। এতিয়া বিয়োগ কৰা, তোমালোকে বিয়োগৰ অংক জানাই। এতিয়া বিয়োগ কৰিম। বিয়োগ কৰিব যাওঁতে আমি কিমান হ'ল? এককৰ ঘৰৰ পৰা আমি গৈ থাকিম। এতিয়া 5টাৰ পৰা 4টা গুচি গ'ল, কিমান থাকিল? 1। 6 পৰা 5 গ'ল, থাকিল কিমান? 1। তাৰপিছত 1টো নামি আহিল, মানে কি 111 জোপা। এতিয়া ইয়াত লিখিছিল কেনেকৈ? 1, 6, 5, মানে 165 বিয়োগ 54 সমান কিমান হ'ব? এতিয়া 111। এইটো কিমান হ'ব? 111। ইয়াত হ'ব 111, এইটোতো হ'ব 111। 1, 1, 1। বাকীকেইটা তোমালোকে এইকেইটা হ'ল নিজে নিজে কৰিবা। এতিয়া এইটো পিঠিত কি আছে? আগৰ পৃষ্ঠাৰ তালিকাত থকা সমস্যাবোৰ সমাধান কৰি তালিকাখন পূৰ কৰোঁ আহা। এতিয়া কি কৈছিলে এয়া চোৱা। সমস্যা মানে এইটো আমি আখৰ দি কেনেকৈ লিখিম? নাৰ্জী ফুলৰ পুলি আছিল 154টা, ৰুবলৈ বাকী থকা পুলিৰ সংখ্যা 43টা। এতিয়া ৰোৱা ফুলৰ পুলিৰ সংখ্যা 111টা। এতিয়া বিয়োগ চিনডাল ইয়াতে দিব লাগিছিল। এতিয়া আমি এতিয়া নিজে কৰা বুলি কৈছে, নিজে কৰা আমাৰ এই অংক দিছে।
আমি ইয়াতে কৰিম এতিয়া বেলি ফুলৰ পুলি কেইটা ৰুলে এতিয়া বেলি ফুলৰ পুলি কেইটা ৰুইছে সুধিছে এতিয়া বেলি ফুল কিমান আছিলে আমি এটা জানি ল'ব লাগিব গতিকে আমি ইয়াত লিখিম বেলি ফুলৰ পুলি আছিল যে কিমান আছিলে বেলি ফুল আমি চাই লওঁ বেলি ফুল আমাৰ আছিলে 165টা কিমান আছিলে 1 6 5টা এতিয়া ৰুবলৈ বাকী থাকিল ৰুবলৈ বাকী থকা পুলি আমি এনেকৈ লিখোঁ তে কিমানটা ৰুবলৈ বাকী আছিলে 54টা কেইটা আছিলে 54টা গতিকে তলত পাতিব লাগিব আমি ইয়াত পাতিম 6 তলত 5 তাৰপিছতে 5 তলত 4 54টা এতিয়া আমাৰ কি হ'ল বিয়োগ গতিকে বিয়োগ চিনডাল আমি ইয়াতে দিম এতিয়া আমি এনেকৈ দিম এতিয়া ৰোৱা পুলিৰ সংখ্যা ৰোৱা পুলিৰ সংখ্যা এতিয়া সমান চিহ্নটো সমান চিহ্ন এতিয়া আমি বিয়োগ কৰিম 5ৰ পৰা 4 গ'ল থাকিল 1 6 পৰা 5 গ'ল থাকিল 1 আকৌ একটো নামি আহিল মানে 111টা এইটো ঠিক সেইধৰণে আমাক এবাৰ দিছে জিনিয়া ফুলৰ পুলি কেইটা ৰুলে এইটো তোমালোকে কৰিবা কসমছ ফুলৰ পুলি কেইটা ৰুলে এইটো তোমালোকে কৰিবা তোমালোকৰ এইটো হোমৱৰ্ক থাকিলে তাৰপিছত কি দিছে বিয়োগ কৰোঁ আহা এতিয়া এনেকৈ আমি দীঘে দীঘে নহয় জানো এতিয়া মই ইয়াতে দুটা তোমালোকক কৰি দিম আৰু বাকীখিনি তোমালোকে হোমৱৰ্ক হিচাপে তোমালোকক দিম তোমালোকে কৰিবা এতিয়া চোৱা আমি প্ৰথম চোৱাটো কৰিছোঁ 0ৰ পৰা 0 গ'ল মানে কি 0ই থাকিল 1ৰ পৰা 0 গ'ল মানে কি এটাৰ পৰা এটাও যোৱা নাই গতিকে এটাটোৱে ৰৈ যাব 1 তাৰপিছত 2ৰ পৰা 1 গ'ল থাকিল 1 এইটোটা 110 ঠিক সেইধৰণে মই তোমালোকক এইটো কৰি দিছোঁ ঘৰটো 6টাৰ পৰা 2টা গ'ল থাকিল কিমান 4 6টাৰ পৰা 2টা গ'ল কিমান 4 তাৰপিছত একটো নামি আহিল মানে 144 এইকেইটা অংক বাকীকেইটা তোমালোকে হোমৱৰ্ক দিলোঁ তোমালোকে ঘৰত বাকীকেইটা কৰিবা গতিকে আজি ভিডিঅ'টি মই ইমানতে সামৰণি মাৰোঁ পৰৱৰ্তী ভিডিঅ'ত মই পিছৰখিনি তোমালোকৰ লগত আলোচনা কৰিম গতিকে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ